কামরূপর ডুমুনিচকিত শোকাবহ ঘটনা, পিতৃ মাতৃক হেরুয়ায় নিথরুয়া বারো বছরিয়া ধৃতি স্মিত। 2022 বর্ষৰ নৱেম্বৰত মাতৃ বিয়োগ হোৱাৰ পিছত বুধবাৰে আকস্মিকভাৱে বিয়োগ হয় পিতৃ ৰাতুল ডেকাৰ, যাৰ বাবে এতিয়া নিথৰুৱা হৈ পৰিছে সপ্তম শ্ৰেণীত অধ্যয়ন কৰি থকা ধৃতি স্মিত কাশ্যপ নামৰ কিশোৰটি। অকালতে ঘাট মৰা হোৱা কিশোৰটিৰ বৰ্তমান অৱস্থাই চিন্তিত কৰি তুলিছে স্থানীয় ৰাইজ তথা আত্মীয় স্বজনক। সকলোৱে বিচাৰিছে নিথৰুৱা হৈ পৰা কিশোৰ ধৃতি স্মিতৰ বাবে আগবাঢ়ি আহক চৰকাৰী পক্ষ। এই বিষয়ে আমাক অধিক জনাব আমাৰ সাংবাদিক ৰঞ্জিত কুমাৰ নাথে। হয়, পখিলা খেদাৰ বয়সতে এক অনাকাংক্ষিত দুৰ্যোগৰ সন্মুখীন হৈছে কামৰূপ জিলাৰ ডুমুনিচকিৰ এগৰাকী সপ্তম শ্ৰেণীৰ যুৱক। অকালতে পিতৃ মাতৃক হেৰুৱাই এক দুৰ্বিষহ ভৱিষ্যতৰ সন্মুখীন হোৱা সেই ধৃতিস্মিত কাশ্যপৰ ঘৰত আমি উপস্থিত আছোঁ আৰু সেই ঘৰখনৰ শোকাকুল পৰিৱেশ প্ৰথমতে দেখুৱাইছোঁ। আৰু বগাহাজ পৰিহিত এগৰাকী ধৃতিস্মিতে পিতৃক হেৰুৱাইছে কালি, আৰু প্ৰায় ছমাহ পূৰ্বে হেৰুৱাইছিল মাতৃক। পিতৃ মাতৃক হেৰুৱাই এতিয়া একে নিথৰুৱা জীৱন পাৰ কৰিবলগা হৈছে এইগৰাকী কণমানি মৰম লগা শিশুৱে। পোনপটীয়াকৈ আমি সেই দৃশ্য দেখুৱাইছোঁ আৰু সমগ্ৰ কামৰূপ জিলাৰ এই ঘৰখনত এতিয়া এক শোকাকুল পৰিৱেশ, আমি সেই পৰিৱেশ দেখুৱাম। আৰু এগৰাকী মাতৃ, যিগৰাকী মাতৃক আচলতে ছমাহ পূৰ্বে আকস্মিকভাৱে হেৰুৱাইছিল, আৰু পিতৃও ঠিক সেই মাতৃৰ পথেৰে আকস্মিকভাৱে প্ৰাণ আহুতি দিবলগা হ'ল। আৰু আমি তাৰপিছত ঘৰখনৰ এই শোকাকুল পৰিৱেশ দেখুৱাইছোঁ। আমি ধৃতিস্মিতৰ কথা পাতিম, তাৰ আগতে ধৃতিস্মিতৰ জেঠিয়েক আছে, মই আপোনাৰ পৰা গোটেই কথাখিনি প্ৰথমতে জানিবলৈ চেষ্টা কৰিম। আপোনাৰ ভাইটি আছিলে? মই ডাঙৰ, সি মাজু আছিলে, ভণ্টি আছে। মই বিবাহসূত্ৰে ওদালগুৰি, মই কৰ্মসূত্ৰে মই মোৰ ৰঙীয়া চাকৰি কাৰণে গুৱাহাটীত থাকোঁ। মই ধৃতিস্মিতৰ পৰিয়ালত এতিয়া আৰু একেবাৰে নিকট বুলি ক'লে কোন আছে? নিকট কোনোৱে নাই, নিকট মই আৰু পেহীয়েক আৰু কোনোৱে নাই। আইতাক আছে, মাহঁত, মাকৰ দেউতাক, বেলেগৰ ভাষে আৰু মোমায়েকৰ ফালৰ, মাকৰ ফালৰ, দেউতাকৰ ফালৰ পৰা মই আৰু পেহীয়েক, মানে ওচৰ বুলি ক'লে আমি দুটাই আৰু। এতিয়া আচলতে তাৰ আজি প্ৰায় 15-20 দিনৰ পৰা জ্বৰ আছিলে, তাৰ অলপ এজমেটিক অকণমান ট্ৰাবল আছিলে বহুদিনৰ পৰা, আগতেও আছিলে, ঔষধ খাই থাকে। নাজানো তাৰ কি হ'ল, পত্নী ঢুকোৱাৰ কিছুদিনৰ পৰাই লাহে লাহে সি অকণমান ডিপ্ৰেশ্যনতো গৈছিল দেই। আমি ফোন কৰিলেও তাৰমানে খুব টেনশ্যনত থাকে, কিছুমান কথা কয়, মানে দুখ লাগে আৰু, আহি থাকিবও নোৱাৰোঁ। মই প্ৰায়খিনি সময় মই দিছোঁৱেই, যিমানখিনি পাৰোঁ মই সময় দি থাকোঁ, পেহীয়েকেও দিয়ে। তাৰপিছত হঠাৎ তাৰমানে শনিবাৰে মই আবেলি গধূলি মোক এবাৰ ফোন কৰিছে, প্ৰায় 4টামান বজাত এটা ফোন কৰিছে। ফোন কৰি পেলাই কৈছে আৰু তই দেখোন তাক নিব নাহিলি গৰমৰ বন্ধ, মই চাই যাম ৰ, এনে কথা পাতিছোঁ আৰু বহুতখিনি। তাৰ খুব কাঁহ হৈ আছে। তেখেতে কি কৰিছিল বাৰু? তেখেতৰ আচলতে তেওঁ দোকান এখন আছে আমাৰ বাতৰি কাকতৰ বুলি, এজেঞ্চিটো আমাৰ আছে, এইটো পূৰ্বপুৰুষৰ এজেঞ্চি, ককাতাৰ পৰা আহিলে, ককাৰ পিছত দেউতাই চলালে, তাৰপিছত সি চলালে, তাৰপিছত নিজৰ ব্যৱসায় সংক্ৰান্তত সি বেজাৰাত এখন কিতাপৰ দোকান দিছিলে, কিতাপ বুলি না এক্সেচৰিজ, যিমানখিনি বুকছ স্কুল ৰিলেটেড সামগ্ৰীখিনি তাত ৰাখে। সেই সূত্ৰে দোকানত যায় ঘৈণীয়েক ঢুকোৱাৰ পৰা সি মানে তাত ডাবল হৈ গ'ল, কষ্টখিনিও ডাবল হ'ল, বোলে বতৰ বেয়া, তাৰ বেমাৰটোৱে লাহে লাহে অলপ উক দিলে নেকি, খুব কাহিছে আকস্মিক, মানে এই ৰোৱা আৰু সিদিনা কাহিছে দেই, মই সিদিনাৰ কথাটো কৈ আছোঁ, কাহিলে, কাহোঁতে মই ওচৰত ইমান কাহি আছোঁ যে, তেতিয়া কৈছে মোৰ অলপ গাটো বেয়া, বোলো ডক্তৰৰ তাত যা, যাম ৰ। তাৰপিছত তাৰ কাষ্টমাৰ আহিলে বন্ধ, ময়ো সোমবাৰে ফোন নকৰিলোঁ, ৰবিবাৰে আমি আটাইখিনি কথা জানিব চেষ্টা কৰিম। তাৰ আগতে যদি যিগৰাকী আচলতে দুৰ্ভগীয়া পুত্ৰ ধৃতিস্মিত, আমি তেওঁৰ লগত কথা পাতি ঢুকাইছিল, মা কেতিয়া ঢুকাইছিল বাৰু? মা 9 তাৰিখে ঢুকাইছিল 2022 চনৰ। আৰু দেউতা পঢ়ি ঢুকাই থাকিল? তুমি ক'ত পঢ়ি আছা? হলি মেৰি ইণ্টাৰনেশ্যনেল স্কুল। কোন শ্ৰেণীত? 7, ক্লাছ 7ত। তুমি একমাত্ৰ? অঁ। ভণ্টি আৰু নাই? বাইদেউ ভণ্টি একো নাই তোমাৰ? নাই, মায়েৰ এটা মোৰ ভণ্টি আছে। এইটো মাহীৰ ফালে, তোমাৰ নিজৰ? নিজৰ নাই। এগৰাকী মই দেখুৱাইছোঁ সপ্তম শ্ৰেণীত অধ্যয়ন কৰি থকা যুৱক কিশোৰ, একেবাৰে কৈশোৰ অৱস্থাত আছিল। আৰু এই কিশোৰগৰাকীয়ে এতিয়া পিতৃ মাতৃ দুয়োকে হেৰুৱাই একে নিথৰুৱা জীৱন পাৰ কৰিবলৈ গৈছে, যাৰ কাৰণে সমগ্ৰ ঘৰখনত এতিয়া কেৱল শোকৰ ছাঁ। আমি স্থানীয় আৰু এগৰাকী লোক আছে, মই আপোনাৰ পৰা অকণ জানিব খুজিছোঁ, অকণ বাঢ়িব লাগিব আপুনি, আপুনি যদি তেওঁলোকৰ একেবাৰে নিকটত থাকে, দেখিছোঁ যে এই পৰিয়ালটিৰ এইগৰাকী অকণমানি মৰম লগা, একেবাৰে কৈশোৰ অৱস্থাত আছে, এতিয়া জীৱনটো কি হ'ব, কেনেকৈ চলিব, কি কৰিব? আচলতে মই ইয়াৰ একেবাৰে নিকট, আৰু এই কণমানি শিশুটিৰ পিতৃ বা তেওঁলোকৰ পৰিয়ালৰ লগতো মোৰ এটা ওতঃপ্ৰোত সম্পৰ্ক আছে।
স্থানীয় মই দৈনিক অসম কাকতৰ মানে স্থানীয় সংবাদদাতা হিচাপে তেওঁলোকৰ যিহেতু এটা পেপাৰ এজেঞ্চি আছিল বা আছে এতিয়াও গতিকে সেই সংক্ৰান্তত মোৰ এটা খুব ঘৰুৱা সম্পৰ্ক। এতিয়া আমি নিজেও মৰ্মাহত হৈছোঁ কালিৰ পৰা যে কি হ'ব তাৰমানে, যেতিয়া তাৰ এই কণমানী শিশুটিৰ মাকো ঢুকাল যোৱা নৱেম্বৰ মাহত, এতিয়া পিতৃও ঢুকাল। এই ক্ষেত্ৰত আমি এতিয়ালৈকে বৰ বিশেষ মানে ভাবিব পৰা নাই যদিও আমি তেওঁ একদম সেইটো হয়। আৰু এই ঠাইত সি কোনো পদ্ধতিও থাকিব নোৱাৰে, হয়তো তেওঁৰ জেঠীয়েক আছে বা পেহীয়েক আছে বা তেওঁৰ ককা আইতাক আছে মাকৰ ফালৰ, আৰু তেওঁলোকে যদি কিবা এটা সিদ্ধান্ত লয় যি কৰে, আমি মাত্ৰ এটা কথাতে আছোঁ যে তেওঁলোকে যি সিদ্ধান্ত লয় আমি স্থানীয় হিচাপে আমি তাত যিখিনি পাৰোঁ। ইতিমধ্যে আমি কালি অলপ কথা পাতিছোঁৱেই যে মুখ্যমন্ত্ৰীৰ হয় ৰঞ্জিত কুমাৰ নাথ, আপোনাক ধন্যবাদ জনাইছোঁ।